খবৰ ৰাজ্যত পুনৰ হাজাৰ হাজাৰ পদ খালি হ'ব আপোনালোকে আবেদন কৰিব পাৰিব এই মুহূৰ্তত চাকৰি পত্ৰাকী নিবনুৱা যুৱক যুৱতীসকলৰ বাবে অতিকৈ ভাল খবৰ আবেদনৰ বাবে আপোনালোকে সাজু হওক কিয়নো অতি শীঘ্ৰে ৰাজ্য চৰকাৰৰ তৰফৰ পৰা বিজ্ঞাপন প্ৰকাশ কৰা হ'ব জানিব পৰা মতে ডিসেম্বৰৰ ভিতৰত প্ৰকাশ পাব হাজাৰ হাজাৰ পদৰ বিজ্ঞাপন পুনৰ হাজাৰ হাজাৰ পদত নিযুক্তি দিবলৈ সাজু হৈ পৰিছে চৰকাৰ এপিডিচিএলৰ দুহেজাৰটা পদত শীঘ্ৰেই দিয়া হ'ব নিযুক্তি এই মুহূৰ্তত অতিকৈ ভাল খবৰ এপিডিচিএলত দুহেজাৰ পদ খালি হৈছে সেই পদসমূহৰ বাবে অতি শীঘ্ৰে আপোনালোকে অনলাইনৰ জৰিয়তে কৰিব পাৰিব আবেদন তৃতীয় চতুৰ্থ বৰ্গৰ পদৰ লগতে অভিযন্তা পদতো বৃহৎ নিযুক্তি দিব এ পি ডি চি এলে ইতিমধ্যে এ পি ডি চি এলৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে এই কথা ঘোষণা কৰা হৈছে এ পি ডি চি এলৰ তৰফৰ পৰা বৃহৎ ঘোষণা এই মুহূৰ্তত অতিকৈ ভাল খবৰ চাকৰি প্ৰত্যাশী নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এ পি ডি চি এলত এইবাৰ হাজাৰ হাজাৰ পদ খালি হ'ব পুনৰবাৰ আপোনালোকে তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ বাবে আবেদন কৰিব পাৰিব এইবাৰ অসম লোকসেৱা আয়োগে অনুষ্ঠিত কৰিব নিযুক্তি পৰীক্ষা পূৰ্বতে যিহেতু সেৱাই অনুষ্ঠিত কৰিছিল এইবাৰ অসম লোকসেৱা আয়োগে নিযুক্তি পৰীক্ষা অনুষ্ঠিত কৰিব বুলি জনোৱা হৈছে এ পি ডি চি এল কৰ্তৃপক্ষৰ তৰফৰ পৰা আনুষ্ঠানিকভাৱে বৃহৎ ঘোষণা কৰা হৈছে এই মুহূৰ্তত অতিকৈ ভাল খবৰ যিহেতু পুনৰবাৰ ৰাজ্য চৰকাৰ সাজু হৈ পৰিছে হাজাৰ হাজাৰ নিবনুৱা যুৱক যুৱতী আবেদন কৰিব পাৰিব জানিব পৰা মতে ডিচেম্বৰৰ ভিতৰত এই পদসমূহৰ বিজ্ঞাপন প্ৰকাশ কৰা হ'ব এই মুহূৰ্তত আমাৰ হাতত মন্তব্য আছে সেই মন্তব্য শুনক আমাৰ মানুহখিনি আমাৰ এপইণ্টমেণ্টটো আমাৰ হ'বই আৰু এপইণ্টমেণ্টটো খালী এইবাৰ তাৰমানে এটা নিয়ম কৰিছে কি আমি এ পি এছ চিৰ থ্ৰুৰে আমাৰ এপইণ্টমেণ্টটো হ'ব এইবোৰ তাৰমানে আমি নিজে পৰীক্ষা পাতি নকৰোঁ আমি ইতিমধ্যে এ পি এছ চিক আমি তেওঁলোকৰ মানে হেৰি ডাটাখিনি দি দিছোঁ আৰু এ পি এছ চিয়ে নটিচ ওলাব আৰু আমাৰ এপইণ্টমেণ্টটো হ'ব কিমান পদৰ কাৰণে হ'ব সেইটো আমাৰ হিচাপটো মোৰ ঠিক মনত নাই কিন্তু মিনিমাম আপোনাৰ দুহেজাৰটো হ'বই সেইটো আকৌ এপইণ্টমেণ্টটো আপোনাৰ হ'বই আৰু এইটো আমাৰ যিটো কৈ যিটো ওলাইছে সেইটো আমাৰ এটা ষ্টপ গেপ এৰেঞ্জমেণ্ট সেইটো মানে সেইখিনিৰ লগত এইখিনিৰ কথা কোনো সম্পৰ্ক নাই অঁ এইখিনি নতুন অঁ নহয় নহয় মানে আগৰ সেইখিনি নতুন পদ যিটো চাৰে চাৰি হাজাৰ লগা হৈ আছিল ন সেইখিনি আমি পৰীক্ষা পাতি পেলাই সেইখিনি এপইণ্টমেণ্ট আমাৰ দিয়া হ'ব সেইখিনি অঁ এ পি এছ চি থ্ৰুদি আমাৰ থ্ৰুদি নহয় এইবাৰ তাৰমানে কিবা কিবি পেপাৰ চেপাৰ কিবা কথা ওলালে বা আমাৰ হেৰি কৈছে যে আমি এতিয়া গোটেইবোৰ আমি এ পি এছ চি থ্ৰুদি হ'ব আমাৰ ইঞ্জিনিয়াৰৰ এপইণ্টমেণ্টো হ'ব কিন্তু সেইখিনিও আমাৰ এ পি এছ চি থ্ৰুদি হ'ব আৰু এতিয়া আমাৰ থ্ৰুদি এতিয়া একো নহয় দুটা হ'ব গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ পৰা তাৰপৰা আমাৰ মানে ইঞ্জিনিয়াৰৰ যিখিনি হ'ব সেইখিনি এপইণ্টমেণ্টটো হ'ব আৰু সেইখিনি তাৰমানে আমাৰ কাগজ পত্ৰ দিয়া হৈছে আমি সেইখিনি সোনকালে হ'ব বুলি আমি ভাবিছোঁ